নমস্কার আপনার স্বাগত জানাইছো সুপার প্রাইম 18 লৈ মই কৃপাঞ্চল প্রাসবংশে বহুকেটা সর্চিত খবর আছে আজি কৰি প্রায় সকলোবোৰ খবর জানাবলৈ চেষ্টা কৰিম দিনটোত ঘটা প্ৰথম খবৰটো ব্রেকিং নিউজ আহিছে পুনৰ কার্বি আংলঙৰ পৰা সেয়া হৈছে আৰক্ষীৰ এটা বৃহৎ সফলতাৰ খবর লাহৰি জানত জব্দ হৈছে 1 কিলো হেৰইন হেৰইন সহ দুজনক গ্ৰেপ্তাৰো কৰিছে আৰক্ষীয়ে ধৃত দুজন সুবুৰিয়া ৰাজ্যৰ সৰবৰাহকাৰী বুলি জানিব পৰা গৈছে টুইট যোগে কার্বি আংলং আৰক্ষীক অভিনন্দন জনাইছে মুখ্যমন্ত্ৰীয়ে আকৌ জনাইছো হেৰইন জব্দ কৰাৰ খবৰ কার্বি আংলং আৰক্ষীয়ে এই বৃহৎ সফলতা লাভ কৰিছে লাহৰি জানত জব্দ কৰিছে 1 কিলো হেৰইন হেৰইন সহ দুজনক গ্ৰেপ্তাৰো কৰিছে এক্সক্লুসিভ দৃশ্যাৱলী নিউজ 18 দৰ্শকক দেখুৱাইছো ধৃত দুজন সুবুৰিয়া ৰাজ্যৰ সৰবৰাহকাৰী বুলি জানিব পৰা গৈছে আৰু টুইটত কার্বি আংলং আৰক্ষীক অভিনন্দন জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মায় আহিছো আন এক ব্রেকিং নিউজলৈ শিবসাগৰত পুনৰ কোটি টকাৰ ড্ৰাগছ জব্দ হোৱাৰ খবৰ শিমলুগুৰি ৰেল জংচনত জব্দ হৈছে প্ৰায় 2 কোটি টকাৰ ড্ৰাগছ আৰপিএফৰ অভিযানত জব্দ হৈছে 26টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ উজনি মুৱা লামডিং তিনিচুকীয়া পেছেঞ্জাৰ ৰেলৰ পৰা জব্দ কৰা হৈছে ড্ৰাগছখিনি প্ৰায় 2 কোটি টকাৰ ড্ৰাগছ সহ আটক কৰা হৈছে এটা সৰবৰাহকাৰীক আৰু সেই ধৃতগৰাকীৰ নাম নীৰজ কুমাৰ খবৰ জনাইছো শিবসাগৰৰ পৰা অহা পুনৰবাৰ জনাম শিবসাগৰত কোটি টকাৰ ড্ৰাগছ জব্দ হোৱাৰ খবৰ আহিছে শিমলুগুৰি ৰেল জংচনত জব্দ হৈছে প্ৰায় 2 কোটি টকাৰ ড্ৰাগছ আৰপিএফৰ অভিযানত জব্দ হৈছে 26টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ এয়া এক্সক্লুচিভ দৃশ্যাৱলী দেখুৱাইছো দুটাকৈ খবৰ লাহৰি জানৰ পাছত এয়া শিবসাগৰৰ খবৰ জনাইছো উজনি মুৱা লামডিং তিনিচুকীয়া পেছেঞ্জাৰ ৰেলৰ পৰা জব্দ কৰা হৈছে ড্ৰাগছখিনি প্ৰায় 2 কোটি টকাৰ ড্ৰাগছ এইসমূহ আৰু সৰবৰাহকাৰীকো আটক কৰা হৈছে নীৰজ কুমাৰ সৰবৰাহকাৰীটোৰ নাম এই মুহূৰ্তত আমি ভাষ্য শুনাবলৈ চেষ্টা কৰিম তাৰ পাছতে আমি আৰু অধিক জানিবলৈ চেষ্টা কৰিম নবুল কুঁৱৰৰ সৈতে সংযুক্ত হৈ আগবঢ়াইছো ভাষ্য पर सोर्स इन्फॉर्मेशन हम लोग मरियानी से जो है चेक करता हुआ आ रहा था और आमगुड़ी जब हम लोग पार हुआ गाड़ी जब आमगुड़ी से खुली तो उसके बाद हम जो है एक सस्पेक्टेड व्यक्ति को देखा उसमें उसमें ट्रेन के अंदर में और उसके बाद हम लोग जब उसका बैग था बैग सर्च किया तो उसमें ये आपका सस्पेक्टेड ब्राउन शुगर मिला उसका नाम भी प्रोग्राम किया नाम जी, जी उसका नाम है आपका नीरज कुमार एज 22 ईयर्स विलेज कोयला वार्ड नंबर 9 दरियापुर छपरा सिवान का है और ये बोकाजन सरियाजन गांव में वो रहता है लोगों को हुआ गई छब्बीसटा कंटेनर सन्देहयुक्त भांग मानने कि कह ड्रग्स আনফালে দবকা আৰক্ষীৰ অভিযানতো জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ এগৰাকী মহিলাসহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 4 ড্ৰাগছ সৰবৰাহকাৰীক মহিলাগৰাকীৰ লগতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে জিয়াবুৰ ৰহমান আজিবুৰ ৰহমান আৰু মুক্তাজল আলেক ধৃত সৰবৰাহকাৰীকেইটাৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে হেৰইন ভৰ্তি 7টা চাবোনৰ বাকচ লগতে জব্দ কৰিছে এখন চাৰিচকীয়া বাহনো দবকা আৰু হোজাই আৰক্ষীৰ অপৰাধ অনুসন্ধান শাখাই যুটীয়াভাৱে অভিযান চলাই দবকাৰ মদাৰতলীৰ পৰা গ্ৰেপ্তাৰ কৰে ড্ৰাগছ সৰবৰাহকাৰীকেইটাক সম্প্ৰতি চাৰিওকে দবকা থানাত মাৰাথন চেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে এয়া খবৰ জনাইছো পুনৰ এবাৰ দবকাৰ পৰা অহা লাহৰি যান নাজিৰা তাৰ পাছত এবাৰ দবকাৰ খবৰ জনাইছো দবকাটো আৰক্ষীৰ অভিযানত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ হৈছে একেটা দিনতে বহু পৰিমাণৰ ড্ৰাগছ জব্দ হোৱাৰ খবৰ আমি একেধাৰে জনাই আহিছো এগৰাকী মহিলাসহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 4 ড্ৰাগছ সৰবৰাহকাৰীক মহিলাগৰাকীৰ লগতে আৰক্ষীয়ে গ্ৰেপ্তাৰো কৰিছে জিয়াবুৰ ৰহমান আজিবুৰ ৰহমান আৰু মুক্তাজল আলেক ধৃত সৰবৰাহকাৰীকেইটাৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে হেৰইন ভৰ্তি 7টা চাবোনৰ বাকচ লগতে জব্দ কৰিছে এখন চাৰিচকীয়া বাহন দবকা আৰু হোজাই আৰক্ষীৰ অপৰাধ অনুসন্ধান শাখাই যুটীয়াভাৱে চলাইছিল অভিযান আৰু মদাৰতলীৰ পৰা গ্ৰেপ্তাৰ কৰিছে এই ড্ৰাগছ সৰবৰাহকাৰীকেইটাক জেৰা চলাই আছে এই মুহূৰ্তত আৰক্ষীয়ে ড্ৰাগছ হোৱাৰ খবৰৰ ভিত্তিত আমাৰ মাননীয় হোজাই আৰক্ষী অধীক্ষক মহোদয় আৰু আমাৰ উপ আৰক্ষী অধীক্ষক বাইদেউ তেখেতসকলৰ তত্বাৱধানত এটি ক্ৰাইম ব্ৰাঞ্চৰ দলে আমাৰ দবকা এলেকাত সরবরাহ হৈ থকা ড্ৰাগছৰ বিৰুদ্ধে এটা অপাৰেচন চলিছিলে সেই অপাৰেচনত আজি তিনিগৰাকী এগৰাকী মহিলা আৰু দুজন পুৰুষ কৰায়ত্ব কৰা হৈছিল আৰু তেওঁলোকক কৰায়ত্ব কৰাৰ পিছতেই আৰু এজনক কৰায়ত্ব কৰিবলৈ সক্ষম হ'লোঁ আৰু মুঠ 4জন আৰু এই মুহূৰ্তত আমি আৰু অধিক জানিবলৈ চেষ্টা কৰিম আব্দুল হাকিমৰ সৈতে সংযুক্ত হৈছো ফোনযোগে আব্দুল হাকিম আপোনাৰ পৰা আৰু অধিক জানিম জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ হয় কৃপাঞ্জল আজি বেলিৰ ভাগত হোজাই আৰক্ষীৰ ক্ৰাইম ব্ৰাঞ্চ আৰু দবকা আৰক্ষীয়ে অভিযান চলাই বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে আৰু 4জনকৈ লোকক এগৰাকী মহিলা
মহিলা সহ চারিজনক লোকক গ্রেপ্তার করেছে, এখন গ্রেনাইট এন্ড বাহন জব্দ করেছে। আর বিশেষ কব লাগিব ব্রেকিং নিউজ বলে কব লাগিব, এই যেগারী মহিলা এগারী মহিলা যেগারী মহিলা গ্রেপ্তার করেছে, সুলেমা খাতুন ঘর নগাঁওত, আর সুলেমা খাতুনের ঘরের পরিয়ালে আত্মীয় আহিছিলে সুলেমা খাতুনক মুক্তি করবলৈ, বৃহৎ পরিমাণের টাকা লৈ আহিছিলে, আরক্ষীক ম্যানেজ করার কারণে আহিছিলে, কিন্তু হত্যা আরক্ষী অধ্যক্ষক গোপন সূত্রত আরক্ষী জানিব পৰা মতে এই বৃহৎ চক্রটক জালত পেলাবলৈ সক্ষম হয়েছিল। কিন্তু কব লাগিব এই মুকলি করবলৈ আহি ধন লৈ জামিনত মুকলি করবলৈ আহি পুনের তিনজন লোকক দবকা আরক্ষী গ্রেপ্তার করবলৈ সক্ষম হয়েছে ক্রাইম ব্রাঞ্চ আর দবকা আরক্ষী। আর যেগারী সুলেমা খাতুন মূল অভিযুক্ত মাস্টার মাইন্ড যেগারী মুকলি করব, আত্মীয় মুকলি করবলৈ আহিছিলে, এগারী দুগারী মহিলা আর এগারী পুরুষক গ্রেপ্তার করেছে, আটক করেছে, আটক করে সদাবস অব্যাহত রাখিছে। পরবর্তী সময়ত আরো অধিক খবর পালে নিশ্চয়ক আমি জানাবলে চেষ্টা করি আপনার জড়িয়ে। এই মুহূর্তে আব্দুল হাকিম আপনাকে ধন্যবাদ জানাইছো। অসমৰ বন্যাৰ্তৰ কাষত মুকেশ আম্বানীৰ পৰিয়াল, বানপীড়িতৰ সহায়ৰ বাবে 25 কোটি টকাৰ অনুদান দিছে মুকেশ আম্বানী। অনন্ত আম্বানীৰ তৰফৰ পৰা এই সাহায্য দিয়া হৈছে। মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ 25 কোটিৰ অনুদান আম্বানী পৰিয়ালৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে জনাইছে এই কথা। মুকেশ আম্বানী পৰিয়ালৰ বদান্যতাক ধন্যবাদ জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে। অসমৰ বন্যাৰ্তৰ কাষত এইদৰে মুকেশ আম্বানীৰ পৰিয়াল, বানপীড়িতৰ সহায়ৰ বাবে 25 কোটি টকাৰ অনুদান আগবঢ়াইছে মুকেশ আম্বানী। অনন্ত আম্বানীৰ তৰফৰ পৰা এই সাহায্য প্ৰদান কৰা হৈছে মুখ্যমন্ত্রীর সাহায্য পুঁজিলৈ। আর টুইটযোগে মুখ্যমন্ত্রীগাকে এই কথা জানাইছে। মুকেশ আম্বানী পরিয়ালের বদান্যতাক ধন্যবাদ জানাইছে মুখ্যমন্ত্রী। নিরুদ্দেশ হয়েছে রাজ্যের এগারী সাংসদ। নগাঁও লোকসভা সমষ্টির সাংসদ প্রদ্যুত বৰদলৈ নিরুদ্দেশ হওয়ার পোস্টার আড়িলে বিভিন্ন স্থানত। বানপীড়িতর খবর নোলার অভিযোগত নামের একটা সরকারি বেসরকারি সংগঠনে আড়িছে সাংসদগুলির নিরুদ্দেশ হওয়ার পোস্টার। মরিগাঁও শহরের বিভিন্ন স্থানত বেনার পোস্টার আড়ি প্রশাসনক অতি সোনকালে বিচার আহ্বান জানাইছে সংগঠনটে। দৃশ্য দেখাইছো ব্যতিক্রমী এক প্রকারের প্রতিবাদ, নিরুদ্দেশ হওয়ার ইতিমধ্যে বেনার পোস্টার আড়িছে। নগাঁও লোকসভা সমষ্টির সাংসদ প্রদ্যুত বৰদলৈ নিরুদ্দেশ হওয়ার পোস্টার আড়িছে বিভিন্ন স্থানত। আর বানপীড়িতর খবর নোলার অভিযোগত নামের একটা বেসরকারি সংগঠনে আড়িছে সাংসদগুলির নিরুদ্দেশ হওয়ার পোস্টার। আছে প্রতিক্রিয়ায় এই সন্দর্ভত আগবাইছো। আজি আমি বড় দুঃখিত হয়েছো যে যদি সময় মরিগাঁও রাইজবাসী বানত কগবকাই আছে, সেই সময় আমার সাংসদগুলিয়ে এসা মাত দিবল মরিগাঁত অহা নাই। আমি এনেকা অনুভব হয়েছে যে নির্দেশ হয়ে আছে, বিপদের সময় মরিগাঁও রাইজের ওসর নাই, গতি আমি উপায়হীন হয়ে আমি মনত পেলা দিব কারণে যেহেতু এজন সাংসদ নগাঁও লোকসভা সমষ্টি, গতি আমি মনত পেলা দিব কারণে এখন বেনার লগাইছো যাতে নির্দেশ নহয় এই বিপদের সময় মরিগাঁও রাইজ খবরই, তার আমি এই বেনারখন আজি লগাম। ছাগলী চোরের পিঠিত পড়িল রাইজর ঔকেল, খেতে খেতে রাইজে করায়ত্ত করা দুই ছাগলী চোরক সোধালে উত্তম মধ্যম। ছাগলী চুরি করা ঘটনাক লৈ উত্তেজনায় বিরাজ করে মরিগাঁওর মায়া বজারত। বান বিধ্বস্ত মরা কলঙ্গর বানপীড়িত এঘরের পর দুটাক ছাগলী চুরি করে উধাও হয়েছিল তিনজন যুবক, কিন্তু ছাগলী চুরি করার খবর বিয়পি পড়ার পিছতে রাইজে খেদি খেদি ছাগলী সহ দুটা চোরক করায়ত্ত করে। অবশ্যই সুযোগ বুঝি ঘটনাস্থলীর পর পলায়ন করে আন একটা চোরে। এপিনে ছাগলী সহ করায়ত্ত করা দুই চোরক উত্তম মধ্যম সোধার গতাই দিয়ে আরক্ষী। এটা যাবে ছাগলী উঠাই গুছি আইছি, স্কুটি লই আইছি, আমি কটি পাছ লইছো, লই পেলাই রাজাগাঁও পাইছো আহি পুনা আগর ছাগলী। কত ধরলে রাজাগাঁও? কোন কোন জায়গা বা মহা কলম ছাগলীটা রাজাগাঁও এটা কি হব মহারাষ্ট্রর রাজনৈতিক ভবিষ্যৎ ইয়াকে লৈ উৎকণ্ঠিত হয়ে পড়েছে সমগ্র দেশবাসী, কেন ঘনে ঘনে সলনি হয়েছে মহারাষ্ট্রর বিসম্বাদী রাজনীতির দৃশ্যপট। গুৱাহাটীৰ হোটেল ৰেডিশন ব্লুৰ পৰাই চলিছে মহাৰাষ্ট্ৰ চৰকাৰ ভঙা বতৰ হাই ভল্টেজ গেম। চিত্ৰ নাট্যমতে হাই ভল্টেজ ড্ৰামা আগ নবঢ়াৰ বাবে আজি পৰ্যন্ত গুৱাহাটী এৰিব পৰা নাই বিসম্বাদী বিধায়কসকলে। যদিও চৰকাৰ খহাব পৰাকৈ বিধায়ক আছে বুলি নিউজ এইটিনৰ আগত দাবী কৰিছে বিসম্বাদী নেতা একনাথ সিন্দে, কিন্তু সন্দেহমুক্ত হ'ব পৰা নাই সিন্দে।
আৰু আমি অধিক জানিবলৈ চেষ্টা কৰিম এই খণ্ডৰ বত আমি গ্ৰাফিকেলিও দেখুৱাবলৈ চেষ্টা কৰিছোঁ কি সমূহ হৈছে বা শেহতীয়া আপডেটসমূহ কি আৰু মহাৰাষ্ট্ৰৰ ৰাজনৈতিক ভৱিষ্যত আচলতে কি আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ সাংবাদিক ৰাকিবুৰ ৰহমানৰ সৈতে সংযুক্ত হ'ম আৰু অধিক জানিবলৈ চেষ্টা কৰিম ৰেডিশ্যন ব্লুত উপস্থিত আছে ৰাকিবুৰ ৰহমান আৰু ঘনে ঘনে সলনি হোৱা দেখিবলৈ পোৱা গৈছে এইদৰে মহাৰাষ্ট্ৰৰ বিসম্বাদী ৰাজনীতিৰ দৃশ্যপট হয় কৃপাঞ্জল নিশ্চয়কৈ ক'ব লাগিব যে মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ অভিকেন্দ্ৰ হৈ পৰিছে গুৱাহাটী মহানগৰীৰ হোটেল ৰেডিশ্যন ব্লু আৰু এই হোটেল ৰেডিশ্যন ব্লুতে বাহৰ পাতিছে মহাৰাষ্ট্ৰৰ যি শিৱসেনা শিৱসেনাৰ বহুকেইজন বিসম্বাদী বিধায়ক যিসকল একনাথ সিন্ধে জ্যেষ্ঠ নেতা তথা মন্ত্ৰী একনাথ সিন্ধেৰ নেতৃত্বত তেওঁলোকে বৰ্তমান এই মহাৰাষ্ট্ৰৰ পৰা আহি সুদূৰ মহাৰাষ্ট্ৰৰ পৰা আহি অসমৰ এখন হোটেলত তেওঁলোকে বাহৰ পাতিছে আৰু তিনিটাকৈ দিন বিভিন্ন উৎকণ্ঠাৰ মাজেৰে পাৰ কৰা হৈছে বিভিন্ন বৈঠক অনুষ্ঠিত হৈছে মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ যি উত্থান পতনৰ যিসমূহ সিদ্ধান্ত ইয়াত গ্ৰহণ কৰি থকা ইতিমধ্যে পৰিলক্ষিত হৈছে আৰু ভিতৰৰ পৰা আজি এটা কথা উল্লেখ কৰিব লাগিব যে কৃপাঞ্জল ইতিমধ্যে 38গৰাকীকৈ শিৱসেনাৰ বিধায়ক ইয়াত উপস্থিত হৈছে আৰু তেওঁলোকৰ নেতা একনাথ সিন্ধে আজি দিনত প্ৰায় 3 ঘণ্টামানৰ বাবে বাহিৰলৈ ওলাই গৈছিল আৰু ক'লৈ গৈছিল সেই সম্পৰ্কত এতিয়ালৈকে নিশ্চিত তথ্য আহি পৰা নাই যদিও এক বিশেষ সূত্ৰৰ পৰা জানিব পৰা মতে এই যি মহাৰাষ্ট্ৰৰ যি পৰৱৰ্তী সময়ত যিসমূহ আইন বিষয়ক যিসমূহ তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিব লাগিব যিসমূহ তেওঁলোকে পৰৱৰ্তী পদক্ষেপ কিসমূহ গ্ৰহণ কৰিব সেই ক্ষেত্ৰত তেওঁ আলোচনা কৰিবলৈ ওলাই গৈছিল বুলি ইতিমধ্যে ধাৰণা কৰা হৈছে আৰু আন এটা কথা ক'ব লাগিব যে এই মহাৰাষ্ট্ৰৰ বিধানসভাৰ যিগৰাকী উপাধ্যক্ষ সীতাৰাম নৰহৰি জিৰৱাল তেওঁৰ বিৰুদ্ধে জানিব পৰা গৈছে কাইলৈ এই বিসম্বাদী বিধায়কসকলৰ ভিতৰত দুজন বিধায়কে গৈ অনাস্থা প্ৰস্তাৱ তেওঁৰ বিৰুদ্ধে আনিব আৰু ইতিমধ্যে 22 জুনতো এই সংক্ৰান্তত এটা প্ৰস্তাৱ দিয়া হৈছিল আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত তেওঁ যিসমূহ সিদ্ধান্ত লৈছে সেইসমূহ অসাংবিধানিক বুলি এইসকল বিধায়কে ইতিমধ্যে দাবী কৰিছে আৰু কৃপাঞ্জল নিশ্চয়কৈ ক'ব লাগিব যে উদ্ধৱ ঠাকৰেৰ নেতৃত্বাধীন যিখন মহাৰাষ্ট্ৰৰ বৰ্তমান চৰকাৰ সেই চৰকাৰখনত NCP আৰু কংগ্ৰেছৰ সৈতে যি মিত্ৰতাৰ সৈতে তেওঁলোকে চৰকাৰ চলাই গৈছিল আৰু তাক লৈ এই তেওঁলোকৰ যি জ্যেষ্ঠ মন্ত্ৰী তথা জ্যেষ্ঠ নেতা একনাথ সিন্ধে বাৰুকৈ অসন্তুষ্ট আছিল আৰু তেওঁৰ সৈতে আন যিসকল লোক আছিল তেওঁলোক অসন্তুষ্ট হৈছিল কাৰণ তেওঁলোকে বাৰে বাৰে দাবী কৰিছিল যে বালাচাহেব ঠাকৰে যি শিৱসেনা গঠন কৰিছিল সেই শিৱসেনাৰ যি আদৰ্শ হিন্দুত্ববাদী আদৰ্শৰ পৰা বিচলিত হৈ মহাৰাষ্ট্ৰৰ শিৱসেনা উদ্ধৱ ঠাকৰেৰ নেতৃত্বত যিখন বৰ্তমান চৰকাৰ চলি আছিল সেই চৰকাৰে হিন্দুত্ববাদী আদৰ্শৰ পৰা আঁতৰি গৈ তেওঁলোকে কংগ্ৰেছ আৰু NCPৰ সৈতে তেওঁলোকে মিত্ৰতা কৰি চৰকাৰ আগবঢ়াই নিয়াতো তেওঁলোক অসন্তুষ্ট হৈছিল আৰু তেওঁলোকে বহুকেইটা দিশ এই ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ তেনেহ'লে মহাৰাষ্ট্ৰৰ মন্ত্ৰী হোৱাৰ ক্ষেত্ৰতো যি NCP আৰু কংগ্ৰেছ আৰু শিৱসেনা এই তিনিটা দলৰ ভিতৰত কিন্তু NCPক অধিক ক্ষমতা দিয়া হৈছিল তাক লৈও বিভিন্ন বিধায়কসকলৰ মাজত অসন্তুষ্টি পৰিলক্ষিত হৈছিল আৰু তাৰে প্ৰতিফলন ৰূপে কৃপাঞ্জল পুনৰবাৰ কৈছোঁ আজি সুদূৰ মহাৰাষ্ট্ৰৰ পৰা বৰ্তমান ইয়াত যিহেতু এইসকল বিসম্বাদী বিধায়কে থিতাপি লৈছে তিনিটাকৈ দিনত পৃথকে পৃথকে বিভিন্ন সময়ত যিসমূহ বিসম্বাদী বিধায়ক আছে বিসম্বাদী বিধায়কসকল আহি ইয়াত উপস্থিত হৈছে আৰু একনাথ সিন্ধেৰ সৈতে এই যি ৰণ তেওঁলোকে সেই ৰণত তেওঁলোকে যোগ দিছে আৰু উদ্ধৱ ঠাকৰে ইতিমধ্যে দুটাকৈ তেওঁলোকে যিহেতু মিডিয়াৰ আগত বিবৃতি দিছে আৰু তেওঁ ইতিমধ্যে তেওঁ যিহেতু মুখ্যমন্ত্ৰী আৱাস ত্যাগ কৰাটো যথেষ্ট তাৎপৰ্যপূৰ্ণ বুলি ইতিমধ্যে ধাৰণা কৰা হৈছে যদিও তেওঁলোকেও তেওঁলোকৰ ফালৰ পৰা উদ্ধৱ ঠাকৰে যিসকল তেওঁৰ সমৰ্থনত যিসকল বিধায়ক আছে বা তেওঁৰ সমৰ্থকসকলে এতিয়াও প্ৰচেষ্টা অব্যাহত ৰাখিছে একনাথ সিন্ধেসহ অন্যান্য যিসকল বিসম্বাদী বিধায়ক আছে তেওঁলোকক বুজাবলৈ বা সৈমান কৰাবলৈ কাৰণে কিন্তু এই মুহূৰ্তত কোনো এটা দিশ পোহৰলৈ অহা নাই কাৰণ হোটেল ৰেডিশ্যন ব্লুৰ যি বন্ধ কোঠাৰ মাজতে আলোচনা অব্যাহত আছে বৈঠকৰ ওপৰত বৈঠক অনুষ্ঠিত হৈছে দিনৰ সময়ত বিভিন্ন আইন যিসমূহ বিষয়ক আলোচনা ইয়াত অনুষ্ঠিত হৈছে আৰু একনাথ সিন্ধে প্ৰায় 3 ঘণ্টাৰ সময়ৰ বাবে প্ৰায় পুনৰবাৰ কৈছোঁ প্ৰায় 3 ঘণ্টা সময়ৰ বাবে একনাথ সিন্ধে এই যি হোটেল ৰেডিশ্যনবোৰৰ পৰা তেওঁ বাহিৰলৈ ওলাই গৈছিল আৰু ক'লৈ গৈছিল আচলতে সেই কথাষাৰ এতিয়ালৈকে পোহৰলৈ অহা নাই যদিও ধাৰণা কৰা হৈছে যে পৰৱৰ্তী সময়ত তেওঁলোকে যি অনাস্থা প্ৰস্তাৱ ল'ব বা অন্যান্য যিসমূহ আইন বিষয়ক যিসমূহ বিষয় তেওঁলোকে পৰৱৰ্তী পদক্ষেপ ল'ব লগা হ'ব সেইসমূহৰ ক্ষেত্ৰত তেওঁলোকে সিদ্ধান্ত ল'বৰ বাবে তেওঁলোকে পৰৱৰ্তী সময়ৰ সিদ্ধান্তৰ কাৰণে একনাথ সিন্ধে ওলাই গৈছিলে বুলি ধাৰণা কৰা হৈছে নিশ্চয় ৰাকিবুৰ ৰহমান এইখিনি আপুনি গোটেইখিনি কথা ফঁহিয়াই জনাইছে ধন্যবাদ জনাইছে এই মুহূৰ্তত কি হ'ব মহাৰাষ্ট্ৰৰ ৰাজনৈতিক ভৱিষ্যত গতিকে তাক লৈ এতিয়া ধোখৰ হৈছে ৰেডিশ্যন ব্লুৰ ভিতৰতে হৈ আছে সেইসমূহ সভা যিসমূহ সভাৰ পাছত এতিয়া হয়তো সিদ্ধান্ত গ্ৰহণ কৰিব পৰা যাব পৰৱৰ্তী সময়ত সেয়া ধোখৰ প্ৰতিচ্ছবি তেতিয়াহে দেখিবলৈ পোৱা যাব প্ৰস্ফুটিত হ'ব এই মুহূৰ্তত পুনৰবাৰ ৰাকিবুৰ ৰহমানক ধন্যবাদ জনাইছোঁ অহা বছৰৰ পৰা কমিব পাৰে গ্ৰীষ্মবন্ধৰ সময়সীমা এমাহৰ ঠাইত 25 দিন হ'ব পাৰে গ্ৰীষ্মবন্ধ CEEৰ পৰীক্ষাৰ দিনো সলনি হৈছে 3 জুলাইৰ পৰিৱৰ্তে 31 জুলাইত অনুষ্ঠিত হ'ব পৰীক্ষা
ন জিলাত স্থগিত গণোৎসব শিক্ষামন্ত্ৰীগৰাকীয়ে কথা কৈছে বান পৰিস্থিতিৰ বাবে স্থগিত গণোৎসব কাছাৰ ডিমাহাসকে ধৰি ন জিলাত স্থগিত আছে গণোৎসব আৰু এই মন্তব্য কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ বেগৱে এই মুহূৰ্তত আমি আপোনালোকক তেওঁৰ মন্তব্য শুনাবলৈ চেষ্টা কৰিম আজি জাতীয় বিদ্যালয় আছে জাতীয় বিদ্যালয়ে তেওঁলোকে গৰম বন্ধ এমাহ নিদিয়ে তেওঁলোকে পঁচিছ দিন দিয়ে পাঁচ দিন সময় আনে আমিও এই কথাটো চিন্তা চৰ্চা কৰিছোঁ এমাহ সলনি পঁচিছ দিনীয়া গৰম বন্ধ আমাৰ অহাবাৰৰ পৰা হ'ব পাৰে নেকি কাৰণ শিক্ষাটো মূল কথা গতিকে ফ'কাছটো শিক্ষাত থাকিব লাগিব ফ'কাছটো বন্ধত থাকিব নোৱাৰে ফ'কাছটো এইটো ছুটি লৈ পেলাই ক'ৰবাত ফুৰিবলৈ যাম আনন্দ কৰিবলৈ যাম আমি বন্ধত কিবা কৰিম এইটোত ফ'কাছটো থাকিব নালাগে ফ'কাছটো শিক্ষাত থাকিব লাগে আনফালে এইচ এছ এল চিৰ ফলাফল বেয়া হোৱা বিদ্যালয়লৈও নিৰ্দেশনা জাৰি কৰা হৈছে গ্ৰীষ্ম বন্ধৰ সময়তো বিদ্যালয়ত চলিব পাঠদান গোলাঘাট চিৰাং তিনিচুকীয়াৰ বিদ্যালয়লৈ নিৰ্দেশনা জাৰি কৰা হৈছে বঙাইগাঁৱৰ বেয়া ফলাফল হোৱা বিদ্যালয়লৈ এই নিৰ্দেশনা জাৰি কৰা হৈছে জিলাকেইখনৰ বিদ্যালয় পৰিদৰ্শকে সিদ্ধান্ত লৈছে নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈ পাঠদানৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বিশেষ ৰুটিন প্ৰস্তুত কৰি গৰম বন্ধত হ'ব পাঠদান কৰ্মচাৰী সন্থাৰ সাধাৰণ সম্পাদক গোবিন্দ কলিতাই এই মন্তব্য কৰিছে আমি জনাইছোঁ পুনৰ এবাৰ এইচ এছ এল চিৰ ফলাফল বেয়া হোৱা বিদ্যালয়লৈ নিৰ্দেশনা জাৰি কৰা হৈছে গ্ৰীষ্মপথৰ সময়তো বিদ্যালয়ত পাঠদান চলিব গোলাঘাট চিৰাং তিনিচুকীয়াৰ বিদ্যালয়লৈ নিৰ্দেশনা জাৰি কৰা হৈছে